নমস্কাৰ বন্ধুসকল, আজি আপোনালোকৰ লগত শ্বেয়াৰ কৰিবলৈ লৈছোঁ মাছৰুম দো পিঁয়াজি মই বনোৱাৰ ষ্টাইলত। তেনেহ'লে বলক দোস্ত, আজ আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিব চাওঁ বাটন মাছৰুম কি মাছৰুম দো পিঁয়াজি মেৰি ষ্টাইল মেছ। তো ইচকে লিয়ে লি হে 400 গ্ৰাম বাটন মাছৰুম ফ্ৰেছ ফ্ৰেছ। বন্ধুসকল, আজি ৰেচিপিটোৰ বাবে 400 গ্ৰাম ফ্ৰেছ বাটন মাছৰুম অৰ্থাৎ কাঠফুলা মই ৰেডি কৰিছোঁ। আৰু এইফালে 5টা পিঁয়াজ, 5 অনিয়ন, বাটাৰ 2 টিস্পুন, 2 টিস্পুন বাটাৰ আৰু 15টামান নহৰু কোষ, 15 লাচুন কেকালিয়া, 2 হাৰি মিৰ্চ, 2টা কেঁচা জলকীয়া, টমাটৰ এণ্ড গাজৰ অপশ্যনেল, বিলাহী আৰু গাজৰ হৈছে একদম অপশ্যনেল। তেনেহ'লে বলক চব্জিখিনি প্ৰথমতে কাটি লওঁ। কিন্তু পিঁয়াজ মই 2 ধৰণে কাটিলোঁ, চব্জি কো কাট লিহে ফ্ৰেণ্ড, লেকিন অনিয়ন কো 2 ষ্টাইল মে কাটি হে 3 কিউব কৰকে বড়ি চাইজ মে অৰ 2 স্লাইচ, 3টা কিউব কৰি কাটিলোঁ ডাঙৰ ডাঙৰকৈ পিঁয়াজ আৰু 2টা মিহিকৈ চকলিয়াই লৈছোঁ। মাছৰুমখিনি এতিয়া গৰম পানীত ধুলোঁ, তাৰপিছত শ্লাইচ কৰি লওঁ। দোস্ত, মাছৰুমক গৰম পানী মে আচ্ছি তৰহ ধোনে কে বাদ মেনে শ্লাইচ কৰি লিয়া হে, ছোটে অগৰ হে তো আপ 2 পিচ কেজিয়ে বড়ে হ'লে চাই এছে শ্লাইচ কৰি লিজিয়ে। মাছৰুমখিনি ডাঙৰ যদি হয় শ্লাইচ কৰি ল'ব আৰু সৰু হ'লে দুভাগ কৰিলেই হ'ল। এতিয়া পেনটোত মই 1 টিস্পুন মাষ্টাৰ্ড অইল গৰম কৰাৰ লগে লগে দি দিলোঁ 1 টিস্পুন বাটাৰ। কড়াই মে 1 টিস্পুন মাষ্টাৰ্ড অইল গৰম কৰাৰ কে বাদ 1 টিস্পুন বাটাৰ মেল্ট কৰাৰ কে বাদে দে দি কিউব কিয়া হোৱা জো অনিয়ন থা উচকে সেলো ফ্রাই কৰাৰ কে লিয়ে ৰখোঁগি অৰ তুৰন্ত নিকাল লুঙ্গি। এই কিউব কৰি কাটি ৰখা পিঁয়াজখিনি মই চেলো ফ্ৰাই কৰি উলিয়াই ল'ম আৰু এইখিনি অইলতে মই এতিয়া বাকীখিনি কৰিম। এচক হৈ গ'ল আৰু এতিয়া মই এইখিনি বাকী ৰৈ যোৱা তেলখিনিতে মই বাকী পিঁয়াজ, গোটা নহৰু, 15 ফুটামান দিছোঁ আৰু কেঁচা জলকীয়া দিছোঁ। এটা আপোনালোকে বেছি দিব পাৰে দোস্ত, যো অইল বেছি থি উচি মই ডাল দি বিনা ক্ৰাছ কিয়া হোৱা লচুন 15 কলিয়া অৰ অনিয়ন অৰ দে দি 1 হাৰি মিৰ্চ, আপোনালোক জ্যাদা ভি দাঁত দে সকতে হ্যাঁ, অর তুরন্ত চলানে কে বাদ দে দিয়া টমাটর, টমাটর থোড়া সফট হোনে কে লিয়ে মেয়ে রাখুঙ্গি অর ঠান্ডা হোনে কে বাদ পেস্ট বানা লুঙ্গি। বিলাহীখিনিও দিলো আর অকমান ঠান্ডা হওয়ার পিছতে মই কেরাহীখনতে ঠান্ডা হব দিলো বা ঠালি তুলিয়াই লব পারে। তারপর মই এখানে গ্রাইন্ডার কাপটো উলিয়াই ললো আর খুব ধুনিয়া একটা পেস্ট বনাম। আর জলকীয়া যদি আপনাদের বেশি দিব বিচাৰে এতিয়াই দি দিব পারে, এখানে মই পেস্ট বনাই লো। দোস্ত চলিয়ে পেস্ট বানা লেতি হুমে। अभी कढ़ाई में 1 टीस्पून मस्टर्ड ऑयल गरम करने के बाद 1/2 टीस्पून मस्टर्ड ऑयल दी है, 1/2 टीस्पून बटर दे दिया, आधा सा चामच मैं सरह तेल गरम करलो और लगे लगे दिसो आधा सा चामच बटर मेल्ट हुआ लगे लगे काटि रखा गाजर खिनि सेलो फ्राई कर उलियाई लम। दोस्तो बटर मेल्ट होने के तुरंत बाद दे दी मैंने काटा हुआ गाजर और ये अभी सेलो फ्राई करके निकाल लूँगी। इस रेसिपी में बट आप लोग गाजर मटर नहीं भी दे सकते हैं, ये ऑप्शनल है, पर मुझे कलरफुल वेजिटेबल अच्छे लगते हैं तो मैं ऐड करती हूँ। বন্ধুসকল, এতিয়া গাজৰখিনি চেলো ফ্ৰাই কৰি উলিয়াই ললোঁ আৰু গাজৰ আৰু মটৰ অপশ্যনেল হয়। এতিয়া থাকি যোৱা তেলখিনিত মই দিলোঁ 2টা থেতেলিয়াই লোৱা ইলাচি, 2টা লং আৰু 1/2 চা চামুচ জিৰা গুড়ি, জিৰা গুটি, গোটাটো জিৰা। দোস্ত, আভি মানে ডাল দিয়া 2 ইলাচি, 2 লং আৰু 1/2 টিস্পুন জিৰা চিডছ আৰু উচকে বাদ দে দিয়া পেষ্ট আভি আচ্ছি তৰহ চে ভুননা পড়েগা তাকে কোই ভি পানী য়া কাচ্চাপন না ৰহে। এতিয়া মই পেষ্টখিনি ঢালাৰ পিছত খুব ভালকৈ লৰাই লৰাই ভাজিলোঁ, লৰাই থাকিব নহ'লে তলত লাগি যাব পাৰে। আৰু তেল এৰা আৰম্ভ কৰাৰ লগে লগে দি দিলোঁ এজ পাৰ নেচেচেৰী হালধি আৰু 1/2 চা চামুচ গৰম মছলা। দোস্ত, জব পেষ্ট নে অইল চৰনা ছুৰু কৰি দিয়া তভি মেনে ডাল দি 1/2 টিস্পুন গৰম মছলা অৰ এজ পাৰ টেষ্ট এজ পাৰ নেচেচেৰী হালধি ফিৰ মেনে চলায়া তাকে নিচে চে না লাগ যায়। অভি 1/2 কাপ পানী গ্ৰাইণ্ডাৰ কাপ মে মেনে ডাল কৰ মেনে ইহা ডাল দি তাকে বচা হোৱা যো পেষ্ট ৰহা থা ও ভি আ যায়। মই গ্ৰাইণ্ডাৰ কাপটোত লাগি থকা পেষ্টখিনিও যাতে ওলাই আহে তাৰ বাবে তাতে 1/2 কাপ পানী দি মিলাই মই ইয়াত ঢালি দিলোঁ আৰু খুব ভালকৈ লৰাইছোঁ। আৰু এতিয়াই মই ঢালি দিম প্ৰয়োজন জোখাৰে নিমখ অৰ আপুনি মানে এড কৰি দিয়া এজ পাৰ নেচেচেৰী নামক। উবলানে কি চুৰু কৰি দিয়া পেষ্ট নে তো ইভি আভি মানে ডাল দিয়া গাজৰৰ 2 মুঠি মটৰ। যেতিয়া সেই পেষ্টখিনি উতলিবলৈ ধৰিব পুটপুটকৈ তেতিয়াই দি দিছোঁ মই গাজৰখিনি আৰু 2 মুঠি ফ্ৰেছ মটৰ। বন্ধুসকলে যদি এইখিনি ভাল নাপায় মটৰ আৰু গাজৰ তেনেহ'লে এড নকৰিলেই হ'ল। মই আকৌ খুব ধুনীয়া কালাৰ হ'লে ভাল পাওঁ ভেজিটেবলৰে, গতিকে মই য'তে ত'তে মিলাই ফুৰোঁ, কোনোবাই বেয়া পালে অৱশ্যে।
উপায় নাই কাৰণ মই ভাল পাওঁ। আৰু এইখিনি উতল অহাৰ লগে লগে এড কৰি দিলোঁ কাটি ৰখা কেঁচা মাছৰুমখিনি। এতিয়া ইয়াতে মই ঢাকি লো ফ্লেমত লো টু মিডিয়াম ফ্লেমত সিজাম যাতে বাটন মাছৰুমখিনি সিজি যায়। দোস্তো আমি এড কেতিয়া মেনে স্লাইচ কিয়া হোৱা মাছৰুমকো জো মেনে ফ্ৰাই নেহি কিয়া আমি এচিমে ডালকৰ ঢাককৰ মেনে ৰখোগে লো টু মিডিয়াম ফ্লেম মে পকাওঁগী। আগৰ জৰুৰত পৰে তো পানী এড কৰ সকতে হে দেখিয়ে ইয়ে মাছৰুম পাক চুকি হে মাছৰুম পকনে কে লিয়ে বহুত হি জ্যাদা সময় নেহি লাগতি হে চেক কিজিয়ে আগৰ পক যায় তো আভি ডাল লিজিয়ে আপ তভি ডাল দিজিয়ে আপ অনিয়ন কো জো অনিয়ন কিউব হম লোক ফ্ৰাই কৰকে ৰখি থি আপোনালোকে মাছৰুমখিনি দিয়াৰ পিছত চেক কৰিব সিজালৈ আৰু প্ৰয়োজন যদি হয় আধা কাপমান পানী দিব পাৰে। তাৰপিছতে সিজাৰ পিছতে দি দিব পিঁয়াজখিনি আৰু দুই মিনিটমান সময় ঢাকি ৰাখিব। তাৰপিছতে দেখিব থিকনেছটো যেতিয়া হৈ গ'ল গ্ৰেভিৰ আপোনালোকে বিচৰা ধৰণে তেতিয়া আপোনালোকে ছাৰ্ভ কৰিব পাৰে। আৰু এইখিনি ভাত ৰুটি পৰাঠা আৰু আপোনালোকে যেনেকৈ বিচাৰে খাব পাৰে খুব টেষ্টি হয়। দোস্তো ইয়ে ৰেচিপি আপোনালোক চাউল ৰুটি পৰাঠা কিছা টেষ্ট কিজিয়ে এনজয় কিজিয়ে। আগৰ ৰেচিপি পচন্দ আহে তো লাইক কমেণ্ট আৰু শ্বেয়াৰ কিজিয়ে। নাই দোস্তো ছাবস্ক্ৰাইব কৰকে মেৰে চাথ জোৰ যায় প্লিজ বন্ধুসকল। ইয়াৰ ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আজিলৈ আহোঁ।